4K editor Assam. 4K editor Assam. বন্ধুসকল আপোনালোকৰ বহুতে মোক কমেন্টত কৈ আছিল যে এনেকুৱা ধৰণৰ যোনবোৰ মিউজিক আপোনালোকৰ চেনেলৰ নামটো কেনেকৈ মানে ভয়েসত কনভাৰ্ট কৰিব পাৰি আপোনালোকে ষ্টেটাস ভিডিঅ'বোৰত প্ৰায় শুনা পাইছে এনেকুৱা ধৰণৰ চেনেলৰ নামবোৰ দিয়া হয় সো আজি মই ফুল টিউটোৰিয়েল লৈ আছো ভিডিঅ'টো কমপ্লিট ওয়াচ কৰিলে আপোনালোকেও আপোনালোকৰ চেনেলৰ নামৰ এটা মানে ভয়েস মিউজিক এটা তৈয়াৰ কৰিব পাৰিব সো ভিডিঅ'টো সম্পূৰ্ণ ওয়াচ কৰক আৰু যদি চেনেলটোত প্ৰথমবাৰ আহিছে সাবস্ক্ৰাইব কৰি ল'ব লগতে ভিডিঅ'টোত এটা লাইক কৰি দিব আৰু যদি আপোনালোকে লোফি সং এডিটিং শিকিব বিচাৰে তেন্তে মোক কমেন্টত জনাব মই তাৰ ওপৰতো টিউটোৰিয়েল লৈ আহিম ঠিক আছে সো বলক ভিডিঅ'টো ষ্টাৰ্ট কৰো বন্ধুসকল আপোনালোকে অডিঅ'লেব এপ্লিকেশনটো ডাউনলোড কৰি ইনষ্টল কৰি ল'ব তাৰ পিছত ওপেন কৰিব তাৰ পিছত আপোনালোকৰ চেনেলৰ নামটো কেনেকৈ ভয়েসত কনভাৰ্ট কৰিব হেতু মই দেখাই আছো সো ইয়াৰ কাৰণে আপোনালোকে অলপ তলত এনেকৈ স্ক্ৰল ডাউন কৰি আহিব তাৰ পিছত ইয়াত এটা অপচন পাব ইফালে লেফট সাইডে চাব পাৰে টেক্সট টু স্পিচ বুলি আছে এই টেক্সট টু স্পিচ অপচনটো ট্যাপ কৰি ইয়াত চাব পাৰে এড টেক্সট এন্ড দেন প্লে আছে ইয়াত ট্যাপ কৰিব আৰু আপোনালোকৰ চেনেলৰ যোনটো নাম থাকিব সেই চেনেলৰ নামটো আপোনালোকে ইয়াত লিখি ল'ব লাগিব সো মই মোৰ চেনেলৰ নামটো লিখি লৈ আছো ঠিক আছে সো লিখি লোৱাৰ পিছত আপোনালোকে কি কৰিব মই দেখাই আছো আপোনালোকে ইফালে তলত চাব পাৰে ইয়াত খালি আপোনালোকে ল্যাঙ্গুৱেজ অপচনটো ট্যাপ কৰিব আৰু ইয়াত আপোনালোকে ইংলিশ ইউনাইটেড ষ্টেট বুলি এটা অপচন পাব এটো চাক ইংলিশ ইউনাইটেড ষ্টেট ইয়াত ট্যাপ কৰিব ঠিক আছে আৰু ইয়াত একো চেঞ্জেস কৰিব নালাগে জাস্ট মই এবাৰ প্লে কৰি দেখাই দিও 4K editor Assam. সো এনেকৈ আপোনালোকে যোনবোৰ ষ্টেটাস ভিডিঅ' দেখা পায় হেবোৰত শুনা পায় সো এনেকৈ আপোনালোকে অতি সহজতে বনাব পাৰিব তাৰ পিছত এটো ডাউনলোড কৰিবলৈ আপোনালোকে ইয়াত ট্যাপ কৰিব তাৰ পিছত অডিঅ'টোৰ এটা নাম দি দিব আপোনালোকে যিকোনো নাম দিব পাৰে আপোনালোকে নাম এটা দি পেলে ইয়াত ইউজ মিউজিক বুলি ট্যাপ কৰিব তাৰ পিছত ক্ৰিয়েটৰ ট্যাপ কৰিলে আপোনালোকৰ এই মিউজিকটো আপোনালোকৰ ফাইলত গৈ সেভ হৈ যাব ঠিক আছে সো এনেকৈ আপোনালোকে এই মিউজিকটো আপোনালোকৰ ভিডিঅ'বোৰৰ মাজত ইউজ কৰিব পাৰিব কেনেকৈ ইউজ কৰিব লাগে আৰু লোফি সংবোৰ কেনেকৈ এডিট কৰে তো নেক্সট ভিডিঅ'ত আপোনালোকে পাই যাব সো চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব লগতে ভিডিঅ'টো এটা লাইক কৰি